নমস্কাৰ এন ডি টুৱেণ্টি ফ'ৰ চাই থকাৰ বাবে ধন্যবাদ আৰু হেচটেগৰ আজিৰ খণ্ডলৈ মই মানস প্ৰতিমে আপোনালোকক স্বাগতম জনাইছোঁ আজি হেচটেগত আমাৰ যিগৰাকী অতিথি তেখেতে পঢ়িবও নাজানে তেখেতে লিখিবও নাজানে তেখেতে যি সাধনাক লৈ আজি ইমান বছৰে ব্ৰতী হৈ আছে তাৰ বাবে তেখেতে বিভিন্ন সময়ত মানুহৰ পৰা ককৰথনা শুনিবলগীয়া হৈছে তেখেতক হয়তো বহুতেই কেতিয়াবা তাচ্ছিল্যসূচকভাৱে কথাও কৈছে কিন্তু সকলোবোৰ আওকাণ কৰি তেখেতে নিজৰ সাধনা বছৰৰ পাছত বছৰ ধৰি ৰাখিছে আৰু সেই একেটা উদ্যমেৰেই আগবাঢ়ি আজি এনেকুৱা এটা পৰ্যায় পালেহি যে ভাৰত চৰকাৰে তেখেতক স্বীকৃতি প্ৰদান কৰিছে আৰু কেৱল স্বীকৃতিয়ে নহয় তেখেতক পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰিছে তেখেতৰ এই যাত্ৰাৰ বিষয়ে প্ৰত্যেকগৰাকী মানুহে প্ৰত্যেকগৰাকী অসমীয়াই জনাটো খুব প্রয়োজনীয় ইমান সাধারণভাবে থাকিও কেকের এই স্বীকৃতি লাভ করলে তেখেতে এই সাধনাক আজিও ধরে রাখিছে আর উত্তর প্রজন্ম বিলাবল এই চেষ্টা অব্যাহত রাখিছে সেই বিষয়ে কথা পাতবলে আজি আমি আমার স্টুডিওলে আমন্ত্রণ জানাই আনিছো পদ্মশ্রী দ্রোন ভূয়া ডরিয়াক মানে ভূয়া ডাঙরিয় আমার অনুষ্ঠানের মজলে স্বাগতম জানিয়েছি তেখেতৰ সৈতে বহু কথাই পাতিবলগীয়া আছে আমি পৰ্যায়ক্ৰমে পাতি যাম কিন্তু তেখেতৰ এই যাত্ৰাটো ক'ৰ পৰা কেনেকৈ আহি আজিৰ এই পৰ্যায় পাইছেহি এই সন্দৰ্ভত প্ৰথমতেই এটা সৰু অডিঅ' ভিজুৱেল দেখুৱাই ল'বলৈ বিচাৰিছোঁ তেওঁ লিখিব পঢ়িব নাজানে তেওঁ হেনো নাজানে ভালদৰে কথা ক'বও কিন্তু তেওঁ আজি গৌৰৱ অসমৰ গৌৰৱ প্ৰতিজন অসমীয়াৰ মই এজন অশিক্ষিত আৰু তাৰ পৰি মই ভাষাই ক'ব নাজানো মই গোটেই অসম তথা ভাৰতবাসীক মই সেৱা ধৰিছোঁ এই পদ্মশ্ৰী বঁটাখন মোক যেতিয়া আগবঢ়াই দিলে মোৰ গা কঁপি উঠিছে পদ্মশ্ৰী ত্ৰুণভূঞা দৰঙী কলাকৃষ্টি শুকনানী ওজা আৰু তেওথনি নৃত্যৰ আজন্ম সাধক চিপাঝাৰৰ দ্ৰোণভূঞা আজি উজ্জ্বল এক নক্ষত্ৰ সংস্কৃতি সাধনাৰ আকাশখনৰ এই ঘৰখনেই কৈ আছে শিল্পী দ্ৰোণভূঞাই এই সাতষষ্ঠি বছৰীয়া জীৱন যাত্ৰা আগবঢ়াই আনিছে কিদৰে কিমান কষ্টকৰ কিমান আৰ্থিক অনাতন পৃষ্ঠ আছিল হেৰা পথৰা লোক সংস্কৃতিক খামুচি ৰাখি কৰা এই চৰ্চা আৰু সাধনা ওজাপালে প্ৰদৰ্শনেৰে যি দুই এপইচা পায় তাৰে কোনোমতে চলে চাৰিজনীয়া পৰিয়ালটো স্বাভাৱিকতেই বাধা বিঘিনি আছিল অপৰিসীম কিন্তু শুকনানী ওজা আৰু দেওধনীৰ নৃত্যৰ প্ৰতি প্ৰেমো আছিল দুৰ্বাৰ কাজেই তেওঁ অতিক্ৰম কৰিছিল সকলো ঘাট প্ৰতিঘাত নিজে মাটিৰ ঘৰত থাকিও পৰিশ্ৰমৰ উপাৰ্জনৰ ধনখিনিৰে দ্ৰোণ ভূঞাই বনালে এইটো পকীঘৰ কেৱল সংস্কৃতি চৰ্চাৰ বাবেই কেইবাবছৰ ধৰি এওঁ নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীসকলক দি আছে ওজাপালি আৰু দেওধনী নৃত্যৰ প্ৰশিক্ষণ যিটো ঘৰ এতিয়া যেন এক সাকো হৈ থলীতে নিৰলসভাৱে নিজক ব্ৰতি কৰি ৰখা দ্ৰুণভূঞাই লাভ কৰিলে অতি সন্মানীয় পদ্মশ্ৰী সন্মান মোৰ আনন্দত অপাৰ হৈছে আৰু যিসকল ভাৰতবাসী ৰাইজে বা অসম ৰাইজে এই বাক্যটো শুনিছে তেওঁলোকো বহুত উৎফুল্লিত আৰু মোৰ গাঁও ভুল ওচৰ চুবুৰীয়া এওঁলোকেও বহুত আনন্দ লাভ কৰিছে মই ভাৰত চৰকাৰক মই সেৱা ধৰিছোঁ আৰু দিল্লী সংগীতনাথ একাডেমী দিল্লী মন্ত্ৰালয়ক মই একে আশীৰ্বাদ কৰিছোঁ মই সেৱা ধৰিছোঁ মোক এই বঁটাটো দিয়াৰ কাৰণত সংস্কৃতিৰ পথাৰখনৰ সৃষ্টিৰ পিছ সিঁচি জীৱন পাত কৰা এইগৰাকী শিল্পীয়ে যেন ভাৰত চৰকাৰৰ এই স্বীকৃতিত বিচাৰি পালে ত্যাগ আৰু সাধনাৰ ফল এয়া আছিল তেখেতৰ যাত্ৰাৰ থুলমূল আভাস আমাৰ সৈতে যিহেতু তেখেত নিজেই আছে গতিকে তেখেতৰ সৈতে অলপ কথা পাতিবলৈ আমি আগবাঢ়িছোঁ ভূঞা ডাঙৰীয়া এটা বহুত ডাঙৰ স্বীকৃতি আপোনাৰ সাধনাৰ আপুনি বছৰৰ পাছত বছৰ ধৰি যেনেধৰণে আপোনাৰ এই পৰিৱেশ কলাক আগবঢ়াই লৈ গৈছে এই দৰঙী কলা সংস্কৃতি ওজাপালি বুলি যাক কোৱা হয় শুকনানী ওজা তাৰ লগতে দেওধনী নৃত্যৰ যি পৰম্পৰা আপুনি আগবঢ়াই লৈ গৈছে আমি জানো যে আপুনি এইখিনি আগবঢ়াই লৈ যাওঁতে বহুতৰ পৰা বহুত কথা শুনিবলগীয়া নিশ্চয় হৈছে কিন্তু মই আৰম্ভণিৰ আজিৰ এই যিটো মুহূৰ্ত আপোনাৰ বাবে আপুনি ইয়াৰ আগতেও কেইবাটাও সন্মানেৰে সন্মানিত হৈছে কিন্তু ভাৰত চৰকাৰে আপোনাৰ এই সাধনাক স্বীকৃতি প্ৰদান কৰিছে আপোনাক পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰিছে আপোনাৰ এই মুহূৰ্তত মনৰ ভাৱটো কেনেকুৱা মনৰ ভাৱটো মোৰ অতি আনন্দ অতি সুন্দৰ অতি ভাল তাৰ ওপৰত আৰু একো নাই গতিকে মই এক নম্বৰতে ভাৰত চৰকাৰ মন্ত্ৰালয়ক মই প্ৰণাম জনাইছোঁ আৰু যিবিলাক সাংস্কৃতিক দিশ আছে ভাৰত চৰকাৰৰ এইফালৰ পৰা আৰু তেওঁলোককো মই প্ৰণাম জনাইছোঁ আৰু মোৰ বিশেষ এই যিবিলাক ওজাপালি আৰু দেওধনী নৃত্যৰ যিবিলাক প্ৰগ্ৰেম হয় বেছিভাগ হয় মোৰ দিল্লী দিল্লী নেশ্যনেল স্কুল ড্ৰামা তাতে য'ত নেকি ল'ৰা ছোৱালীবিলাকে হিন্দী নাজানে তাতে অসমীয়া লেংগুৱেজত মানে এই অসমীয়া ভাষাত তেওঁলোকক আমি আকাৰে ইংগিতে মানে ইমান ধুনীয়া ওজাপালি শিকালোঁ এক মাহ আধা ঘণ্টা প্ৰগ্ৰেম কৰাইছোঁ আমাক গুৰু গুৰু হিচাপে আগত বহাই থৈছিল কিন্তু আমি একো দেখাব নোৱাৰোঁ তেওঁলোকক আৰু এনে সুন্দৰ প্ৰগ্ৰেম কৰিলে তাতে বহুত স্বীকৃতি পালোঁ এই দিল্লী নেশ্যনেল স্কুল মানে ৰাষ্ট্ৰীয় পৰ্যায়ত আপোনালোকে স্বীকৃতি পাইছে স্বীকৃতি পাইছোঁ আৰু তাৰোপৰি আৰু যেতিয়া মানে ঘৰলৈ আহোঁ আকৌ সেইটো প্ৰগ্ৰেম শেষ কৰি তেতিয়া আকৌ দিল্লী ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় কলা কেন্দ্ৰত তাতে অনুষ্ঠান চলি আছে মহাভাৰতৰ ওপৰত তেতিয়া মোক মাতিলে এই শিল্পীলৈ যেতিয়া তালৈ গ'লোঁ এই বিয়া সংগীত ওজাপালি লৈ গ'লোঁ তেতিয়া আৰু আমাৰ শুকনালী ওজাপালি দেওধৰ নৃত্য

আৰু মই এইখিনিতে কওঁ যে তেখেতৰ নামেই দ্ৰোণ আৰু তেখেত আজি সঁচাকৈয়ে গুৰু দ্ৰোণ হৈ পৰিছে বহুত বাবে গতিকে আৰম্ভণিৰ কথাখিনি অলপ আৰম্ভণিৰ কথাটো মোৰ দেউতা আৰু মোৰ দেউতাই আগৰ মানে বান্ধৱ পাৰ্টীৰ মেনেজাৰ আছিলে মেনেজাৰ থাকোঁতে গাঁৱৰ জীয়ৰী লালাখাৰ বলি চন্দ্ৰ হংস এইবোৰ নাটক কৰিছিল তেতিয়া পিতাৰ আগৰ দিনৰ মানুহটো তেতিয়া পঢ়াটো বাদ মই স্কুলকো গৈ আছিলোঁ ক শ শ্ৰেণী এনেকৈ গৈ থকাত তেতিয়া মোক চুকুৰি সাজি দিলে চুকুৰি সাজি দি উঠি আকৌ মই মানে এই ডেন্সো কৰোঁ এই অকলে আৰু তাৰোপৰি আকৌ মানে জয়চন্দ্ৰৰ ল'ৰা আৰু এই বাইদেউ বাইদেউ হ'ল ৰূপৱতী গতিকে তাতে মোক ৰ'লো দিলে দিয়াতে এনেকৈ চলি আছোঁ চলি থাকোঁতে থাকোঁতে মানে হেৰি হ'ল ওজাপালিয়ে আখৰা কৰিছে এই সংগীত নাথ একাডেমী ললিত চন্দ্ৰনাথ ওজাদেৱ আৰু কিনাৰাম নাথ ওজাদেৱ তেওঁলোকে মানে এই পদ গাইছে এই শিৱৰাত্ৰিৰ দিনা যেতিয়া পদ গাইছে মোৰ কাণত পৰিল কাণত পৰি মই মুই চাৰি আহিছোঁ মই তেতিয়া আকৌ মুই চাৰোঁ আকৌ মূহো চাৰোঁ আহি মই মাক সুধিলোঁ মা হেৰি এই পিতা আকৌ গৈছে আমি আকৌ পিতা বুলি মাতোঁ এই পিতাৰে হেৰি হেৰি ওজা চাবে গৈছে এই ওজা বুঢ়া বাপেৰ আমাৰ শিৱ বুঢ়াগোহাঁইত আজি শিৱৰাত্ৰি নহয় তাতে পথ গাইছোঁ মই কাম কৰোঁ মুৰিবান্ধলৰ পৰা সুন্দৰ মানে ৰোল এটা আহি আছে গ'লোঁ মই ভাত পানী নোখোৱাই গুচি গ'লোঁ গৈ দুবিলা মুৰিবান্ধাৰ কেইবছৰ তেতিয়া মোৰ এই এঘাৰ বছৰ এঘাৰ বছৰ স্কুল গৈ আছেনে তেতিয়া মানে গৈ আছোঁ স্কুলো গৈ আছোঁ তাৰমানে চখতে মূচাৰোঁ আৰু মূচাৰোঁতে চাৰোঁতে আমি সৰু ছোৱালীটো তেতিয়া এই ডাঙৰ আৰু মিহলাই নাযায় ঘৰত কাম কৰি থাকে তাৰপৰা মই চালোঁ যে ইমান সুন্দৰ পদ গাইছে এই আমাৰ ভাইথেলী বুলি কয় মানে বেউলাৰ কাহিনী চান্দ সদাগৰৰ কাহিনী এইবিলাক গাইছে তাৰ পৰা আহিলোঁ আহি উঠি তেতিয়া এই আখৰা কৰিছে আখৰা কৰোঁতে মই আখাৰা চাবলৈ যাওঁ যাওঁতে পিতাৰ এনেকুৱা আগ্ৰহ মানে ইয়াক ওজাপালিকৈ সাজো নেকি এইবুলি মনৰ ভাৱ তাৰপৰা মোক ক'লো এই তই যে ইমানযোৰৰ ওজাপালি চাইছ তই ওজাপালি হ'ব নেকি অঁ এইবুলি মই তাল তাল বান্ধিলোঁ সেয়াই মোৰ বংশত আঠটা পিৰি আছিল ওজাপালি এই সেই আঠটা পিৰি কথা ক'ম বাৰু তেতিয়া মোক তাল বান্ধাই দিলে মোৰ বুঢ়া পিটাৰ স্বৰ্ণিৰাম ভূঞা স্বৰ্গীয় তাৰ পৰা তেওঁ তাল বান্ধি মোক মানে তালযোৰ শিকালে শিকাই উঠি তেতিয়া মোক মানে এই তাল মাৰিব দিলে আহিচি নে নাই এই বুঢ়া পিতাই আহিচি আহি এটা গ্ৰুপত মানে ৰাজেন্দ্ৰ নাথ আৰু ৰত্নেশ্বৰ বৰা এই দুটা গ্ৰুপৰ লগত মোক দি দিলে দিয়াতে তেতিয়া মইতো পাৰোঁ এইটো দেখিলে সেইটো পাৰোঁ সেইটো দেখালি সেইটো পাৰোঁ কাৰণ মোৰ আগেয়ে প্ৰেক্টিচ হৈ আছে পিতাৰ লগত এই চিন্তা চৰ্চা নাচন তাচন এইবিলাক দেই তেনেকৈ মই মানে শিক্ষাটো তাৰ পৰা গ্ৰহণ কৰিলোঁ কৰি উঠি মই যেতিয়া এইবিলাক দেওধ্বনি নোচোৱাব লাগিব দেওধ্বনি ৰিহাৰ্চেল কৰিব লাগিব তেতিয়া সংগীত নাট একাডেমী ললিতচন্দ্ৰনাথ ওজাদেৱ মোৰ সম্বন্ধীয় বুঢ়া পিতা হয় তেতিয়া তেওঁৰ ওচৰত চাপিলোঁ তেওঁ মোক লৈ ফুৰিছিল আৰু কীনাৰাম নাথ সংগীত নাথ একাডেমী কীনাৰাম নাথ ওজাদেৱ তেখেতে মোক ঢোলটো শিকালে আৰু চন্দ্ৰকান্ত নাথ ওজাদেৱ তেওঁ মোৰ গুৰু মোৰ ওতঃপ্ৰোতভাৱে তেওঁৰ লগত মই ফুৰিছিলোঁ তাৰোপৰি শচীন্দ্ৰ ডেকা তেওঁ মোৰ এই খুটিতালৰ গুৰু এনেকৈ মই গোটেইকেইটা গুৰু বৰ কালন্তক গুৰু আছিল কালন্তক গুৰু থাকোঁতে তেতিয়া মই যোনে যিটো শিকাবই সেইটো লৈ ল'লোঁ মানে ৰাগ তাল ঢোল সকলোবোৰ লৈ ল'লোঁ লৈ মোক যেতিয়া মই অলপমান আহি আছোঁ আৰু আহি আছোঁ আৰু আহি থাকোঁতে সংগীতনাথ একাডেমী পাই গ'ল নহয় ললিত চন্দ্ৰ নাডুজাদেৱে যেতিয়া পাই গ'ল তেতিয়া সাতগৰাকী ছোৱালী মানে দিল্লী লৈ যাব লগা হ'ল তেওঁ সংগীতনাথ একাডেমী ল'ব তেতিয়াই যে সেইটো আছিলে নৃত্যটো দিব লাগিব আৰু ৰাষ্ট্ৰপতিয়ে মানে সংগীত নাথ একাডেমী প্ৰদান কৰিব সাত মিনিট তেওঁৰ আগত এই নৃত্য প্ৰদান কৰিছোঁ মই আগত আকৰ আগৰ কৰি মই ঢোল মাৰিছোঁ আৰু তাৰপাছত এই সংগীত নাথ একাডেমিটো ললিতচন্দ্ৰ নাথ ওজাদেৱৰ হাতত তুলি দিছে এই তেতিয়া তেওঁলোকে প্ৰত্যেককে এই তেওঁ জ্ঞানী জীয়াল সিং ছাৰে প্ৰত্যেককে হেণ্ডশ্বুট কৰিছে মোৰ প্ৰথম আৰম্ভণি তেনেকৈয়ে হৈছিলে হয় আপুনি স্কুলীয়া শিক্ষা নোলোৱাকৈ ইতিমধ্যে আমি কৈছোঁ যে আপুনি লিখিব পঢ়িব নজনাকৈ আপুনি মই শুনামতে আপুনি গোটেই ভাৰতবৰ্ষই ঘূৰিছে গোটেই ভাৰতবৰ্ষ কেনেকৈ আপুনি সেই লিংক এইটো ভগৱতীৰ দায়া আৰু তেওঁ বশৱতী আছে মোৰ মোৰ কাৰণত গতিকে এই যে গুৱাহাটীত টিকেট কাটো আকৌ মানে কলিকতাক যাওঁ কলিকতাৰ পৰা টিকেট চেঞ্জ কৰি পেলাই কেৰেলা যাব লাগিব টিকেট মই কাটো আৰু ৰিজাৰ্ভেশ্যন বেক টিকেট কাটি লওঁ এইটো ভগৱতীয়ে মানে মোক দেখুৱাই দিয়ে আৰু কাৰো সহায় নলওঁ আৰু টান কথাটোত পটককৈ এজন ওলাই পৰে মানে মোক সহায় কৰা গতিকে এনেধৰণৰ ভাষাটো কোৱাটো জানো মই উৰুদ্ধাই ক'ব নাজানো দেই তাতে মই বুজাব পাৰোঁ পাৰিলে এই মোৰ এটা বুদ্ধি আছে কি যে এতিয়া কেৰেলাক যাম এই যিবিলাক মানে মালতোলা সিহঁতৰ নামটো পাহৰিলোঁ এই ৰঙা পোচাক পিন্ধি থাকে যে মানে সেইবিলাকক কওঁ এইয়া এশ টকা দিলোঁ তোমাক গতিকে আমি কেৰেলালৈ যাম ইডিয়া আমাক শীতৰ বহাই দিব লাগে এবুলি কি মত বহাই দিয়ে দিল্লী আমি সেই জায়গা নামো যায় ঠিক এনে ৰন আকো ধর গিতা দিল্লী দিল্লী যাব লাগে ৰাজধানী যাব লাগে ফ্লাইটত যাব লাগে হে টু টিকেট মই কাটো ফ্লাইটৰ টিকেটও নিজে কাটে আৰু নিজে কাটো বাপৰে নিজে কাটি ভাল মই যাও এতিয়া মই যদি আপোনাক ক'হোঁ যে আৰ্থিকভাৱে আপুনি ইমান স্বাবলম্বী নাছিলে আগৰ প্ৰায় টকা পয়সাৰ লমান অভাব আছিল তাৰপাছতো আপুনি এই গোটেই যাত্ৰাটো কৰি আহিছে আৰু আমি আপোনাৰ বিষয়ে যিখিনি শিকি মানে শুনিছোঁ যিখিনি পঢ়িছোঁ আপুনি নিজে মাটিৰ ঘৰত থাকি আপুনি আপোনাৰ যিটো সাধনা গৃহ সেইটো আপুনি পকীৰে বনাই লৈছে কিবা কৰি হ'লেও যোগাৰ কৰি হ'লেও গতিকে সেই অলপ কথাখিনি কওকচোন কেনেকৈ আপুনি এই গোটেই আৰ্থিক অনাটনটো আপুনি পাৰ কৰি সাধনা কৰি আছে মই ওজাপালি শিকি এটা ৰাইজৰ ফালৰ পৰা পুৰস্কাৰ পালোঁ পাই মই এদিন সোমাই আছোঁ থাকোঁতে কি কৰিম কি নকৰিম এইবুলি নহয় চৰায়ে বালিত খোজকাঢ়িলে মানে খোজটো ৰৈ যায় কিন্তু মই কি কৰিম মইতো কিবা এটা এৰি চৈ যাব লাগিব এই বুলি মনতে ভাবি মই অলপমান মাটি বিচাৰিলোঁ মাটি বিচাৰি চৰকাৰী মাটি তাতে এখন সমমাই বুলি সাত বিঘা মাটি আছে মই তাতে ক'লোঁ এই দাদা আৰু এই খুৰা মই ইয়াতে এটা কথা ক'বলৈ ভাবিছোঁ অঁ কচোন এইবুলি ক'লে ইয়াতে এটা সাংস্কৃতিক দিশৰ এটা স্কুল বনোৱাৰ মোৰ ইচ্ছা এই বুলি কোৱাতে তেওঁ মোকতো পাৰ্তা নিদিলে তেওঁলোকে এই সমাজখনে নিদিলে মই বৰ লাজ পালোঁ তেতিয়া কম বয়সতে লাজ পাই তেতিয়া মই মনতে ভাবিলোঁ এজন মানুহ আছে তেওঁৰ ওচৰত যাওঁ তেওঁৰ নাম হ'ল নৱ ৰেঞ্জাৰ তেওঁ চাকৰি কৰি ৰিটায়াৰ হৈ আহি ডাঙৰ মানে কাঠৰ দোকান দিছে তেতিয়া মই ক'লোঁ দাদা অঁ দৌন কোৱা এতিয়া মই এনেকুৱা এনেকুৱা এই এখন স্কুল বান্ধি ওলাইছোঁ কিন্তু মই মাটি চাইছিলোঁ নিদিলে গতিকে আপুনি মোক সহায় কৰিব লাগে কি সহায় মোক অলপ কাঠ দিব লাগে কিমান লাগে এই স্কুলটো জোখা লাগে তেতিয়া তেওঁ ক'লে হেৰি কৰিবা মিস্ত্ৰী লৈ আহিবা মিস্ত্ৰীৰে চাই চিন্তি কাঠ হেৰি কৰিব এইবিলাক তেওঁ তাৰপৰা আহিলোঁ তেওঁৰ এখন ফ'ৰ হুইল গাড়ী আছে মিস্ত্ৰীৰে চালে চাই পেলাই এইখিনি কাঠ লাগব দাদা দোকানত থকা গোটাই সপাই কাঠ অনা হ'ল তে এক লৰি হ'ল নহয় তেতিয়া মই লৈ গৈছোঁ দহ হাজাৰ টকা এ দাদা মই এতিয়া পইচা আৰু দহ হাজাৰ হাঁহলোঁ তই দি থাকিবি লৈ যা আগে তই সেই তোৰ কাম সেইটো কৰা এইবুলি তেওঁ সেইটো মোক বহুত ডাঙৰ সহায় কৰিছিল আজি মই তেওঁ নাম ল'বই লাগিব গতিকে আনে হাত চকলি দহে হাত চোকি নদী চবে অলপ অলপ চকৰিছিল সেই চকৰাদি কাম নহয় মোক সহায় কৰিছিল নগাঁৱৰ বাইদেউ প্ৰফেচাৰণী এজনীয়ে আৰু মাধুৰীমা গোস্বামী তেজপুৰৰ তেওঁ সহায় কৰিছিল অলপমান দিল্লী গাৰ্গীৰ কলেজৰ পৰা মোক অলপ সহায় কৰিছিলে সেইখিনিয়ে আৰু তাৰোপৰি কোনো ৰায়তে বহুত টকা দি মোক সহায় কৰা নাই মোৰ নিজৰ ভৰিত চিয় দি আৰু নিজে কষ্ট কৰি মই যিখিনি কৰিছোঁ মোৰ সেইখিনিয়ে আৰু মই নিজে কাণ ধৰি চাৰি বছৰ সেইখন বান্ধোঁতে নিজে কাণ ধেৰি মাটি কোহাই তেনেকৈ মই স্কুলখন বনাইছোঁ তাৰোপৰি আৰু মোৰ এই যিটো দল আছিলে এই দলটোক মই ল'লোঁ অলপমান আমি ল'ৰা ছোৱালী মোৰ ল'ৰা ছোৱালী এতিয়া বৰ্তমান হেৰি আছে বেছি ছোৱালী আছে ওজাপালি কম আছে দেওধনী বেছি দেওধনী বেছি আছে গতিকে মোৰ অন্তত গোটেই ওচৰে পাজৰে সত্তৰজনৰ বেছি আছে মোৰ স্কুলত মই এই শিক্ষাটো বিনামূলীয়াকৈ দিওঁ মই পইচা নলওঁ এটা পইচা লওঁ পঞ্চাছ টকা বা এশ টকা গুৰু দক্ষিণা এইখিনি পইচা নমিলি শিক্ষাটো দান নহয় এইটো পইচাটো ল'ম বা পাঁচশ টকা ফিজ তোমালোকে দি থাকিব লাগিব এইটো নহয় মই এতিয়া ত্যাগত ভোক দানত বাঢ়ে একো ধত কমে তাৰ পৰা স্কুলখন বনাই তেনেকৈ এতিয়া মই বৰ্তমান শিকাই আছোঁ এতিয়া এই স্কুলখনত এই যে মোৰ ইমানবিলাক বস্তু আজি আজি অমুকে এইটো দিছে কালি তমুকে সেইটো দিছি কালি তমুকে সেইটো দিছে এইবুলি আহোঁতে আহোঁতে এটা পিপৰাই মানে মানে দলৰ ভিটিহন কৰি মানে ভিটি বান্ধে মুখেৰে মাটি কোৰাই ঠিক তেনেকুৱাকৈ মোৰ বস্তুগিলা বহুত থুপুৰ লাগিছে থ'বলৈ জেগা নাই এই ৰেগ এখন নাই দেই মই ৰেগখন আনিব পৰা নাই কিন্তু মই এওঁ আৰ মানুহ মই কাকো পইচা খুজিব নোৱাৰোঁ এতিয়া গতিকে এই আমাৰ দৰঙৰ মানে যি বিজেপিৰ সভাপতিক মই দৰ্খাস্ত দিছিলোঁ এম এল এ ছাৰক কৈছিলোঁ গতিকে কোনোৱে মোৰ ফালে এনেকৈ চোৱা নাই বৰ্তমান কিন্তু মোক মানে সন্মানটো দিছে আজি এইখন এম এল এৰিয়াই গামোচা মই লৈয়ে আহিছোঁ কিন্তু মই ডাঠিকৈ মই ক'ব পৰা নাই আৰু মোক এতিয়া মাটি দিয়াকৈ গৈছে একেজনমান ল'ৰা তেতিয়া মই কৈছোঁ মোক মাটি নালাগে কাৰণ মোৰ অলেখ মাটি আছে কাৰণ মোৰ এখন হাতীমূৰীয়াক পাম আছে এই মোৰ ককাই ভাই এই সাতজন মই পাঁচ নম্বৰ আৰু মোক মাটি নালাগে আৰু এটাই ল'ৰা আৰু যদি মাটিৰ সলনি মোৰ স্কুলখন অলপমান ডেভেলপ কৰি দি দিয়া এই বুলি কৈছোঁ শিকি আছে নহয় জানো আৰু মোক মাতি দিলে অমুকত মাতি দিছো মোৰ স্কুলখন ভাঙি লৈ যাবা মোৰ বায়ু বস্তুবিলাক লৈ যাবা মই যেতিয়া নোহোৱা হ'ম তেতিয়া মোৰ ল'ৰা ছোৱালী তিৰি ছোৱালী এইগিলাককে লাৰি থাকিব আপুনি আপোনাৰ এই যিটো জীৱনৰ লক্ষ্য আচলতে যে এই গোটেই কলা কৃষ্টিটোক এইটো জীয়াই ৰখা আৰু বিশেষকৈ আজিৰ প্ৰজন্মৰ মাজত আগবঢ়াই লৈ যোৱা এইখিনি ক্ষেত্ৰত আপুনি বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে এনেকুৱা হয়তো বহুত ঘটনা ঘটিছে যিয়ে আপোনাক কেতিয়াবা মনত দুখ দিছে পিছুৱাই লৈ গৈছে তথাপিও আপুনি আকৌ শক্তি গাত বান্ধি আপুনি আগুৱাই আহিছে সেইখিনি কথা মই পাতিম কিন্তু তাৰ আগতে এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছো সময় বাণিজ্যিক বিরতির পিছনে আমি পুনৰ উভতি আসুন আপনাদের চাই আছে আৰু আজি আমি কথা আছো পদ্মশ্ৰী পদ্মশ্রী দুর্ন ভূয়ার সহ ভূঁয়া ডাঙিয়া পুনর্বার স্বাগত আমি কথা পাশো যে আপনি কি প্রত্যাহ্বানের মাজে আজি এই আৰু আপনি আপনার এই সাধনাট আপনি একবারে দৃঢ়ভাবে যুঁজি আছে আপনার জীবনত বহু প্রত্যাহ্বান আসিছে আপনি কিন্তু পয়সা তো বাদেই দিল আৰু বহু প্রত্যাহান আপনি পাইছে তার আপুনি যুঁজি গৈ আছে হয় আৰু এতিয়া আপুনি এনেকুৱা এটা পৰ্যায় পাইছেহি যে গাঁৱৰ বহু ল'ৰা ছোৱালীৰ বাবে আপুনি গুৰুজী হৈ গৈছে গুৰুজী আপোনাক গুৰুজী বুলিয়ে মাতে গুৰুজী বুলি মাতে আৰু তাৰ উপৰি ককা বুলি মাতে বৰদেউতা বুলি মাতে আৰু কাকা বোলা মোৰ এই হেৰি ষ্টুডেণ্ট নাই গোটেইবিলাকে মই মৰম কৰোঁ মোক এজনে সুধিছিল আপোনাৰ ল'ৰা ছোৱালী ল'ৰা চৈধ্যটা আৰু ছোৱালী বাইছটাৰ ওপৰ হ'ব একে চব খাই গ'ল এই মাতা নাই দেখোন মই যিগিলা শিকাইছোঁ সেইগিলা মোৰ ল'ৰা আৰু যিগিলা ছোৱালী মই লৈ ফুৰাওঁ সেইগিলা মোৰ ছোৱালী মোৰে ছোৱালী সেইবিলাক গতিকে আৰু ছোৱালীসকলক বহুত মই মৰম কৰোঁ মই সেইটো কথাও শুনিছোঁ যে আপুনি যেতিয়া কিবা অনুষ্ঠানৰ বাবে যাবলগীয়া হয় হয় তেতিয়া আপুনি লগততো বহুত আপোনাৰ সৰু সৰু ছোৱালীবিলাক যায় গতিকে তেওঁলোকৰ কিবা এনেকুৱা অভিজ্ঞতা আছে নেকি বা তেওঁলোকক কেনেধৰণে আপুনি শিকাইছে সেই পৰিৱেশটো কি বা কেনেধৰণে আপুনি তেওঁলোকক লৈ গৈছে অলপমান কওকচোন কথাখিনি মই ছোৱালীসকলৰ ময়ে দেউতাক ময়ে মাক আৰু শাসনদাৰ ময়ে গতিকে শাসন কৰিবলগীয়া হয়নে তেওঁলোকক হয় আৰু ছোৱালী মানুহটো ইবোৰে সেইবোৰে গুচি যায় কিন্তু মই যেতিয়া ট্ৰেইনিং দি থাকিম কিন্তু মোক খুব ভয় ভয় কৰে আৰু বাহিৰা ক্ষেত্ৰত এই ভয়টোৱে থাকি যায়নে গতিকে তেনেকৈ সিহঁতে দুষ্টা দুষ্টাম্বিত নকৰে আৰু সিহঁতৰ মোৰ প্ৰতি বহুত আনন্দ বহুত ভাল কাৰণ এইটোৱে ভাল বৰ্তাই বা ককাই আমাক মানে কোন লুকুৱা লুকোৱা ভাকুৱা নকৰে আঠশকে পৰে আঠশকৈ দিলে তিনিশকৈ পৰে তিনিশকৈ দিলে আকৌ সিহঁতক মই কওঁ এইটো প্ৰগ্ৰেমত পইচা নাই যাবি নে নাযা যাম দে এইবুলি কয় গতিকে আৰু সিহঁতৰ উৎসাহ উদ্দীপনাগিলা বহুত বেছি আৰু যিবিলাক আমাৰ জাতীয় বিদ্যালয় বা এল পি স্কুল বা আমাৰ হায়াৰ ছেকেণ্ডেৰী ছোৱালী গাৰ্লছ হাই স্কুল ইহঁতৰ এওঁলোকৰ বহুত উদ্যম উদ্দীপনা কাৰণ মই চবতে শিকাইছোঁ আৰু স্কুলীয়া দিশত আমাৰ শিপাঝাৰ কলেজে মোক নেৰেয়ে মই এতিয়া অলপ দিন আগতে তেজপুৰলৈ শ্বিপাঝাৰ কলেজৰ এই আঠগৰাকী ছোৱালী আৰু দুই দুইগৰাকী ঢুলীয়া তালৈ এজন এনেকৈ পোন্ধৰজন শিকাই পেলাই মই লৈ গৈছোঁ মই ষ্টেজত দিছে নাই সিহঁতে পাৰফৰ্মেঞ্চ কৰিছে ইমান আগ্ৰহ আপুনি এতিয়া শিল্পী পেঞ্চন লাভ কৰি আছে বৰ্তমান এইবাৰ হৈছে এইবাৰ হৈছে এইবাৰ অন্তত হয় বহুত কষ্ট কেতিয়াবা খাবলৈ নাপাওঁ কেতিয়াবা মোৰ কইনাজনী আজি নাই গতিকে মই ক'ব পাৰিম কিন্তু যদি তেখেতে মোক বৈঠা নধৰেই মই ইমান ওপৰলৈ যাব নোৱাৰোঁ আৰু তেওঁ খুব ভাল এই এনেকুৱা ভাল মই ইমান টাইমত যাম দেই মোক খোৱাবই লাগিব আৰু যিমান মানুহ আহে সিমান মানুহ এই এইকেইজনৰ ভাত খাব লাগিব ভাত ৰান্ধিব খুৱাব আৰু মোক চাফ চিকুণে খেদায় আৰু তেনেক্ষেত্ৰত এতিয়া যে মই এৰি আহিছোঁ একদম মানে চাহপানী দিয়াত তদবিৰ এই এনেকুৱা ভাল নাই প্ৰত্যেকগৰাকী মানুহৰ মানে উন্নতিৰ জখলাডালত নিশ্চয় সহধৰ্মীণীৰ অৱদান থাকেই অৱদান তেখেতে একেবাৰে ছাঁৰ দৰে আপোনাৰ সৈতে আছে একদম মানে ধৰক আপুনি অলপ আগতে মই কোৱা শুনিলোঁ যে এসাঁজ নাখায়ো কেতিয়াবা থাকিবলগীয়া হৈছে হয় আৰু ইমান কষ্টৰ দিনো গৈছে বহুত কষ্টৰ দিন এই সাধনাৰ কাৰণত মই একমত এক দিল এক চিটা আছোঁ কাৰণ আপোনাক এটা মই কথা ক'ম আমাৰ দৰঙী কলা কৃষ্টিৰ উন্নয়ন সংঘৰ কৃষ্টি হ'ল সাতাইছটা আৰু আগত হাতী আছে পাঁচটা পচনত কোনোৱে নামাৰিবা দেই একেলগে বজাই দিবা এই বুলি কোৱাতে গ্ৰুংকৈ একেলগে মাৰি দিলে হাতীটো এনেকৈ নাচাব ঠিক তেনেকুৱা মই মোৰ কথা বেয়াকৈ কৈছো কৈ থাক মই পিছুৱাই যোৱাত নাই মই এনেকৈ চোৱাত নাই মই কাজিয়া কৰাত নাই মোৰ যিটো পেচা মই সেই পেছালৈ মই আগুৱামেই মই আগুৱাই থাকিম মই সেইটোৱে আপোনাক সুধিম বুলি ভাবিছিলোঁ যে আপোনাক হয়তো কেতিয়াবা বহুতেই তাৎশিলসূচকভাৱেও কথা কৈছে কোনোবাই আপোনাক বেয়াকেও হয়তো কৈছে কেতিয়াবা আৰু এই যে এই যে ধৰক ওজা উঠা বা দেওধনী উঠা বুলি গালিয়েই দেখোন পাৰে কিন্তু সেই ধৰণৰ কথা লৈয়ে আজি আপুনি ৰাষ্ট্ৰীয় পৰ্যায়ত আপুনি পদ্মশ্ৰী বঁটা লাভ কৰিবলৈ হয় হয় গতিকে আপোনাক যেনেধৰণে মানুহে এটা সময়ত আপোনাক ক্ৰিটিচাইজ কৰিছিল বা আপোনাক অলপমান বেয়াকৈ কথা কৈছিল হয় সেইসমূহ আপুনি কেনেকৈ লয় এতিয়া আগতে একদম দুশ বছৰৰ আগত লাহে সোণে ভাদে ৰাধিকা কণিকা দৰকিণা এই পাঁচগৰাকী দেওধনী আছিল এই পাঁচগৰাকীৰ পাছত তাৰমানে লাহে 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 দিল্লীয়ে মাতিছে গুৱাহাটীয়ে মাতিছে এই এক বিঘা মাটিৰ তাতে এটা ছোৱালী নাছিলে বান্দন নাসা হন নহব গতিকে মই ভাবিছোঁ বাৰজনী ছোৱালী ল যাওঁ পইচাটো যিয়ে নহওক এই আৰু সাহিত্য সভাত দিছিলোঁ মই আমাৰ আমার সাহিত্য সভাত এই পৰাই মোৰ আৰম্ভ এইটো গতিকে আৰু যদি ধৰক এতিয়া মই এতিয়া কলাক্ষেত্ৰত কলাক্ষেত্ৰত তিনিশ ওজাপালি আৰু ছোৱালী আৰু ওজাপালি সমানে তিনিশ লৈ আহিছিলোঁ মাননীয় ৰাষ্ট্ৰপতি মাননীয় বিমল নাই মাননীয় অমিত শ্বাহ ডাঙৰীয়া মাননীয় আৰু হেৰি প্ৰধানমন্ত্ৰী ছাৰ দুইবাৰ আহিছিল চাৰিবাৰ আগবঢ়াইছোঁ দেই আৰু মই পাছুৱে নাযাওঁ মোক মানে হেৰি পূৰ্ণিমাই এই কলাক্ষেত্ৰৰ পূৰ্ণিমাই দাদা কিমান আহিছে এমাই তিনিশৰ অলপ বেছি আহিছে উহ আকৌ তিনিশৰ বেছি কিয় আহিলে মই বোলো নহয় এতিয়া কাক বাধা দিম আহিল আৰু থিয়াই থিয়াই দি হ'লো আহিল তিনিখন গাড়ী দিছিলে মোক হেঁ গতিকে মই কমত এই নাথাকোঁ মই কিমান পাৰি বেছি শিল্পী এওঁলোকৰ আমোদ প্ৰমোদ পাক আৰু এই বস্তুটো প্ৰচাৰ প্ৰকাশ হওক আৰু এই বস্তুটোলৈ আকৰ্ষণ কৰি পেলাই মানে এই ল'ৰা ছোৱালীবিলাক আগবাঢ়ি আহক এইবুলি মই আগ্ৰহ আছেনে এতিয়া বহুত আগ্ৰহ বহুত আগ্ৰহ কাৰণ এতিয়া মই দেওধনী শিকিব আগ্ৰহ আছে জাকে জাকে যায় তাৰমানে জাকে জাকে যায় মানে তিনিটাই চাৰিটাই বা আকৌ ছয়টা গ'ল মানে এনেকৈ এই গ্ৰুপ কৰি পেলাই মই শিকাই দিওঁ শিকাই দি যাৰ লগত অন্যান্য ঠাইৰ পৰাও আহেনে আহে আহে এই ডিব্ৰুগড়ৰ পৰা আহে আৰু আমাৰ গুৱাহাটীৰ পৰা যায় আৰু তাৰ উপৰি তেজপুৰৰ মই অলপতে গ'লোঁ তেজপুৰলৈ এই মাধুৰীমা গোস্বামী বাইদেউ ইউনিভাৰ্চিটি লেকচাৰাৰ তেওঁ এটা প্ৰগ্ৰাম কৰিছিল মই তাতে ছোৱালী শিকাই থৈছোঁ সেই ছোৱালীৰ কৰিলোঁ আকৌ ডিব্ৰুগড়ত মই ছোৱালী শিকাই থৈছোঁ সেই ছোৱালীৰ মই প্ৰগ্ৰাম কৰিলোঁ উত্তৰ গুৱাহাটীত ছোৱালী শিকাই থৈছোঁ সেই ছোৱালীৰ কৰিলোঁ এই ইয়াৰ পৰা ছোৱালী লৈ যায় কৰাতকৈ তাৰে ছোৱালীৰ কৰিলোঁ ৰাঘশ্ৰী মহাবিদ্যালয় স্কুলত পিংকুমণি চৌধুৰী তাৰে প্ৰিঞ্চিপাল মই তাতে পোচাকো দিছোঁ প্ৰতি কক্ষ পোচাক দিছোঁ উত্তৰ নুনমাটিত দিছোঁ হেমাংগ ব্যাস এই তাত তাতে আকৌ ডিব্ৰুগড়ত দিছোঁ আকৌ ওড়ালগুৰি নৱদৈত দিছোঁ মানে এক ৰঙৰ পোছাক দিছোঁ পোচাকটো এই কাৰণত দিছোঁ ধৰক এতিয়া মই যদি এটা বেলেগ পোচাক পিন্ধোঁ এইটো যদি বেলেগ পোচাক পিন্ধে এইটো দেওধনিত্ব নহয় গতিকে এক পোচাক দি দিব লাগিব কাৰণ এই পোচাকটো দোকানৰ পৰা কিনা নহয় এইটো ঘৰত মাইকী মানুহে বব লাগিব সৰু পদো আৰু বৰপদো বাচিব লাগিব এই কাপোৰত তেতিয়াহে দেওধনিত পোচাক হ'ব এনেকৈ ঠিকে আছে মই এইখিনি আৰু এটা বিৰতি ল'ম বিৰতিৰ পিছত জানিম যে তেখেতৰ এই যি পাগটো তেখেতে মূৰত পিন্ধি থাকে ইয়াৰো এটা ৰহস্য আছে এটা কাহিনী আছে এটা বিৰতিৰ পাছত পুনৰ উভতি আহিছো আপোনালোকে চাই আছে হেচ টেগ আৰু আজি আমি কথা পাতি আছো পদ্মশ্ৰী ডুনৰ ভূঞা ডাঙৰীয়াৰ সৈতে এৰ মই এটা কাহিনী জানো আপোনাক কৰবাত কোনোবাই আপুনি আপুনি কৈছিল কাৰোবাক যে মহৰ শিং খুলি গ'লেও মোৰ পাকটো নুখোলে এইটো বহুত ডাঙৰ কথা মোৰ হাতীমূৰীয়া পথাৰত বড়ো ধানৰ খেতি আছিল বহুত গৰম দিন তেতিয়া মই গাঁৱৰ মাজেৰে চাইকেলখন চলাই বস্তা কেৰিয়াত লৈ আহিছোঁ ইফালৰ পৰা গৈ আছে মই সিফালৰ পৰা আহি আছোঁ তেতিয়া সুৰেন্দ্ৰ নাথ তেখেত কোদালখন কান্ধলৈ গৈ আছে মই তেওঁক দেখা পাই ঘটকৈ চাইকেলৰ পৰা নামিলোঁ নামি মই দাদা বুলি মাতিলোঁ দাদা নেকি কোন মই ধৰো ন স্কুটাখন এইখিনি থ'লে ছাইডত থৈ ক'লে হেৰি তোৰ চিনাকি কি এই বুলি মোক ক'লে আমাৰ দৰঙীয়া ভাষাত কৈ আছোঁ মই তোৰ চিনাকি কি মইতো বুজি পোৱা নাই হেৰি তোৰ হেৰি পাগুৰি কতে দাদা এই বিৰাট গৰম এটা খামেকি হৈছে দেখিছেনে তাৰপৰা চাইকেলখনৰ মোৰ আগত ধৰিলে ধৰি এই হেৰি মইহে সিংযোৰ খুলি থৈ যায় নেকি তই তোৰ চিনাকি কাৰণত তোৰ পাগুৰি তোক মই ভাল পাওঁ আৰু তই আজি পাগুৰি নোহোৱাই ফুৰি আছ তই এইবুলি মোৰ গা পি পেলাই কৈছিল আজিৰ পৰা তই পাগুৰি নুখুলিবি এইবুলি কৈছিল

মই এতিয়া নামগিলা নাজানিম বহুত ডাঙৰ ডাঙৰ মানুহবিলাক পাইছোঁ তথাপিতো মই ক'ম মই জেগাখিনিৰ কথা ক'ম প্ৰথমতে আৰম্ভণিতে দিল্লী দিল্লী মাদ্ৰাছ কলিকতা বম্বে হায়দৰাবাদ চেন্নাই আৰু বম্বেই ৰহনীয়া আৰু বম্বেই আৰু গোৱাদমণ্ডি গোৱাপানাজী আৰু ছিকিম আৰু অৰুণাচল ৰাজীৱ গান্ধী ইউনিভাৰ্চিটি আর তারপরে মণিপুর ত্রিপুরা আর ইফালা আছে পাঞ্জাব সুরচকুন্ড এই এইবিল মানে গেছো আর হয় গো আর অন্ধ্রপ্রদেশ মধ্যপ্রদেশ উড়িষ্যা তামিলনাডু আর ইত্যাদি রাম মন্দির উদি অযোধ্যা এইবিল গেছো এই টিম লো গেছি মানে গতি মূল জায়গা শেষ ইতিয়া লন্ডন আমেরিকা জাপান কোরিয়া যাবে যাবেহে বাকি এই একবার ছিল হয়েছিল পিছে কিছু মানুষ থাকে নয় আমি না নজানো এই আমার বগরাই ধর এই তেওঁলোক মারিয়ে দিলে আমার মানে ভাগ্য নহার সুযোগ পাইছিল মই লাগ মানু কারণ সুধাকন্ধ ভূপেন হাজরীকায় মোক আশীর্বাদ আশীৰ্বাদৰ ফলত মানে স্বর্গ পুরি পাইছো লগ পাইছোঁ বাপৰে বা তেওঁ গোৱা দমনক আমি তেওঁৰ সৈতে গৈছিলোঁ যাই এক ৰাতি হোটেলতো আছিলোঁ প্ৰতিমা পাণ্ডে বাইদেউৰ ঘৰত এক ৰাতি আছোঁ আৰু কলিকতাত আমাৰ গুৰুজী ভূপেন হাজৰিকা তেখেতৰ ঘৰত এক ৰাতি আছিলোঁ আৰু তাৰোপৰি যি আশা ভূছিৰে উষা মংগেশকাৰ লতা মাং লং মংগেশকাৰ আৰু এনেকৈ তেওঁৰ লগত যিকেইজন মানে গায়ক গায়িকা বা ঢোল মাৰা কিবাকিবি আছে তেওঁলোকৰ লগত মই প্ৰগ্ৰেম কৰিছোঁ কৰিছোঁ পাৰ্লিয়ামেণ্ট হাউচৰ আগত এই মঞ্চত আৰু পাৰ্লিয়ামেণ্ট হাউচৰ ভিতৰত প্ৰগ্ৰেম কৰিছোঁ দেই যিহেতু মই ঊনৈছশ সত্তৰ চনৰ পৰা এই ফিল্ডত নামিছোঁ আৰু ডাঙৰ ডাঙৰ মানুহবিলাকেও

প্ৰগ্ৰাম নকৰা ঠাই নাই আপোনালোকৰ আশীৰ্বাদ ভাৰতবৰ্ষৰ আশীৰ্বাদ আৰু আমাৰ যি এন এছ ডি ডাইৰেক্টৰ তেওঁলোকৰে মোৰ চিনাকী আৰু তাৰোপৰি আৰু যি ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় কলাকেন্দ্ৰ তাতে মই আঠ দিন আছিলোঁ প্ৰগ্ৰাম মহাভাৰত উৎসৱত আৰু বাল সংগীত প্ৰগতি মিউজিয়াম তাতে চাৰি বছৰ মই সৰু সৰু ল'ৰা ছোৱালীবিলাক লৈ আহিছিলোঁ আৰু মই ফোন কৰি ৰাজধানীত লৈ গৈছোঁ মই সৰু সৰু ল'ৰা ছোৱালী আহোঁতেও ৰাজধানীত আহিছোঁ দেই এনেকুৱাকৈ মই প্ৰগ্ৰাম কৰিছোঁ ঘাট প্ৰতিঘাত কিন্তু ভগৱতী ডায়েৰী ক'তো বিপদত পৰা নাই মাত্ৰ চৌব্বিছ ঘণ্টা ত্ৰিপুৰা প্ৰগ্ৰাম কৰিবলৈ যাওঁতে মানে পাহাৰ খৰি পৰিল বৰষুণত পৰাত তেতিয়া ৰ'ব লগা হ'ল ইফালৰ গাড়ীও যাব নোৱাৰি সিফালৰ গাড়ীও যাব নোৱাৰে তেতিয়া আমাৰ এই ফোনাফুনি হৈ কেতিয়া ফোন নাছিলে এই কিবা কিবি কৰি খাদ্য যোগাৰ কৰিছিল চৌব্বিছ ঘণ্টা আছিলোঁ তাতে অলপমান ফচিবলগীয়া হয় তাতে ফচিবলগীয়া হৈছিল মই এই জয়ধোলটোৰ বিষয়ে অলপমান জয়ধো জয়ধোলটো এইটো এই আমাৰ এঘাৰ হাজাৰ পাঁচশ পদ লিখিছিল সুকবি নাৰায়ণদেৱে দুৰ্গা বৰ মধুকৰ মনকোঁৱৰ আৰু এজন নাম পাহৰিলোঁ তেওঁলোকে ৰচনা কৰিছিল এঘাৰ হাজাৰ পাঁচশ পদ এঘাৰ হাজাৰ পাঁচশ পদৰ শুক এই হেৰি পদ্মপুৰাণ পদ্মপুৰাণ পুথি বুলি কয় আৰু শুক শুকবি নাৰায়ণদেৱেহে ভনিছিল আৰু তেতিয়া এই পদ যেতিয়া হেৰি ভাইথেলী পদ গোৱা হ'ব চান্দসদাগৰৰ ল'ৰা আছিল চিৰিকৰ শ্ৰীধৰ দুৰ্গাবৰ মধুকৰ শেষ পুত্ৰ লখিমদৰ লখিমদৰক সকলোবোৰক মানে সৰ্পই দংশন কৰিলে চান্দ সদাগৰক কৈছিল যা ভকাই দি বুঢ়া বুঢ়া চান্দ ধৰ্ম হওক শেষত মানে সতী বিহুলাই এই চান্দ সদাগৰক কাটৰ কচিল পিতা এই মোৰ স্বামীক মই যিয়েপৰা যাম সত্তৰী হাজাৰ বাইছা চৈধ্য ডিঙা মই উদ্ধাৰ কৰিম মোক কল শ্ৰাদ্ধমান দিয়ক তেতিয়া চান্দ সদাগৰে দাবী দিছিল হট ইয়াৰ পৰা অন্তৰ হওঁ এইবুলি তথাপিতো চান্দ সদাগৰে মান্তি হৈ হাতডাল কল দিলে এই সৈতে বেউলাই স্বামীক সাত সাত হাত দীঘল তিনি হাত পুতল এই মেৰঘৰত তাতে সৰপ যেতিয়া দৰ্শন কৰিলে কালি লাগে তাৰপৰা ধৰা ধৰিকৈ ওলাই আনি ভূৰত তুলি ল'লে উজিয়াই ভুল লৈ গৈছে সতি বাই উলিয়াই চৰি বহিঠা নোহোৱাকৈ সকলো দেৱতা সাক্ষী কৰি লৈ গ'ল লৈ যাই ইয়াতে বহুত কথা আছে বহুত দীঘলীয়া হ'ব মই চমুটো কৰি গৈছোঁ লৈ গৈ মানে কৈলাশত শিৱৰ সাক্ষাতত তেত্ৰিছ প্ৰকাৰৰ দেৱতা তাতে বহি আছে এনেকৈ গৈ পেলাই হা এই টিপাৰী সাগৰত যেতিয়া হাড়ামোৰাখিনি ধুলে ধুই পখালি লৈ গ'ল লৈ যাই দেৱতাসকলৰ মাজত দলি মাৰি দিলে দিয়াত কথাখিনি ক'লে যে আপোনালোকে মোক পুৰুষ গুজিয়াই দিয়ক তেতিয়া সকলো দেৱাৰে ক'লে আপোনাৰ নৃত্য চাব লাগিব এই তোৰ নৃত্য চাব লাগিব শিৱইও ক'লে কোৱাতে তেতিয়া সতীবে চিন্তিত হ'ল কি কৰিম এতিয়া মই এইবুলি অলপমান টপ জপ কৰিলে কৰি স্বৰ্গৰ পৰা মানে ঢুলীয়া নুমাই আনিলে এই ঢুলীয়াৰ নাম হৈছে বিদ্যা বিনন্দীয়া আৰু ফুকন এই তিনিবানুক নুমাই আনিলে নুমাই আনি এজন তালু তালুৱৈ আৰু দুটা ঢোল তাতে এই ঢুলীয়া দুজনক কৈছে মই বহুদিন নাচানাই মোৰ গা ঘাটি হৈ আছে এই অলপমান লাহে ধীৰে বাদি মাৰিবি এইবুলি ঢুলীয়াসকলক কৈছিল কোৱাত এই মনসা পূজাৰ যিটো জয় ঢোল এই জয় ঢোলেই বাদী মাৰিছিল মাৰাত তেওঁ নে মৈত্ৰধা নাচিচি নে স্বৰ্গ ধৰ নাচিচি নাচি নাচি সকলোৱে মানে সন্মত হ'ল শিৱ সন্মত হ'ল দেৱতাসকলো সন্মত হ'ল শুই লখিমধৰক এই জীৱন দাম দে দি ঘূৰাই সতি বেউলাই লৈ আহে তাকে বেউলা নাচ দেৱধনি নাচ দেৱধনি নাচ বুলি কোৱা হয় তাতেহে বজোৱা যায় আৰু এই ঢোলটো আমৰ আমৰ গাড়ীটো মই নিজে কাটাওঁ কাটি নিজে চিলাওঁ নিজে নৃত্য ছোৱালীবোৰক শিকাওঁ মোৰ মানে সাতটা ঢোল এই সাতটা ঢোলত মই তথাপিতো ইমান ঢোল নালঘিনাই এইবুলি মনতে চিন্তা কৰি শংকৰদেৱ কলাক্ষেত্ৰত এটা দিলোঁ ওদালগুৰি নৱদৈত দুটা দিলোঁ দেই আৰু কলিকতাত এটা দিলোঁ এই তিনিটা ঢোল মোৰ এটা আছে বৰ্তমান আৰু এইটো আমকাঠৰ আৰু এইফালৰ মাত বেলেগ সেইফালৰ মাত বেলেগ এইবাৰ ৰাগ এটা শুনাব নেকি অঁ ৰাগ এই মানে শুনাম এতিয়া এই ৰাগ বা পথ গোৱাৰ লগে লগে আমাৰ এই তালটো থাকে একতাল চৌতালে চাৰি তাল থকনি তাল আৰু চাপতাল এই চাপ এই এই আমাৰ পাঁচ তাল কাৰোবাৰ খামতা তাল থাকে কাৰোাৰ জিকেৰি তাল থাকে আমাৰটো তাল আকৌ বেলেগ দেই নানান অ উৰণ বোৰণ গজন ভ্ৰমণ চাৰিমুঠি জীৱৰ সৃষ্টিৰ পাতনি এঘৰ হাজাৰ পাঁচশ পদৰ এই গুৰিটো গৰু পুৰাণ তাৰে মই গুড়ৰ দিয়াটো আমাৰ ৰাইজসকলক আমাৰ অসমীয়াসকলক

তেনা থেনা তাহাঙ অহেৰী তেনা থেনা darron amore কাৰণত গালো অযোধ্যাত যে ৰাম মন্দিৰ উদ্বোধনী হ'ল তালৈ মোক মাতিছিল এখন কাগজ আহিছিল দিল্লীৰ পৰা আকৌ দ্বিতীয়খন যাব আমি ফোন কৰিম তেতিয়াতো নাহিল নাহিল মই টিমলৈ যাব লা লাগে খুলীয়া ভাওৰীয়া পুতুলীয়া ভাওৰীয়া আৰু বৰধূলীয়া আৰু ওজাপালি নাহিল নাহিল যে ভালে হ'ল মই আজি ৰাম উদ্বোধনীৰ দিনা অটল ভুৱনত শিপাঝাৰত মোক পতা ঠলোৱা মাতিছে এইখন বন্দনাকে গাইছোঁ ৰামৰ ওপৰত আজিও মই যে ৰামৰ ওপৰতে গালোঁ যাতে যাব নহ'লেও মোৰ ইয়াৰ পৰা শ্ৰদ্ধা ভক্তিটো যাতে আপুনি প্ৰকাশ পায় ঠিক আছে মই সেইখিনিতে আৰু এটা বিৰতি ল'ম তেষ্ঠানৰ শেষ অংশলৈ উঠি আহিম আমি উভতি আহিছো অনুষ্ঠানৰ শেষ অংশ লৈ আৰু আজি আমাৰ সৈতে আছে পদ্মশ্ৰী দ্ৰুন ভূঞা বিভিন্ন কথা আমি তেখেতৰ সৈতে পাতিছো তেখেতে মনৰ কথা খুলি কৈছে কিন্তু অনুষ্ঠান যিহেতু শেষ কৰিবলৈ হৈছে গতিকে তেখেতৰ পৰা এটা বিশেষ কথা জানিবলৈ বিচাৰিছো শেহতীয়াকৈ আপুনি ধৰক কলা সংস্কৃতি জগতখনৰ সৈতে জড়িত হৈ আছে কিন্তু শেহতীয়াকৈ আপুনি এখন ছবিৰ সৈতেও আপুনি জড়িত হোৱা বুলি জানিব পাৰিছো সেই ছবিখনৰ বিষয়ে অলপ কওক আপুনি অভিনয় কৰিছে এই ছবিখনত অভিনয় কৰি আপুনি কিয় এই ছবিখন কৰি মোক লৈহে চিনেমাখন ঘটনা হ'ল মই যেতিয়া ৰাধিকা দৰকিনা ভাদে সোণে এই দেওধনীকেইজনীক মই দেখিছোঁ এগৰাকীহে পাইছোঁ মই আৰু এইকেইগৰাকী ঠুকুৱা বা এওঁ ঠকুৱা মানে এওঁ এশ বছৰ আৰু তেওঁলোক দুশ বছৰ হৈছে আৰু মই যেতিয়া ওজাপালিত ঊনৈছশ সত্তৰ চনৰ পৰা যোগ দিছিলোঁ তেতিয়া দেখা পাইছিলোঁ দেখা পাওঁতে তেতিয়া এই তেওঁ চোলা নিপি নিপিন্ধে দেওধ্বনি যেতিয়া আৰু বুকত মানে এই মেখেলাখন পিন্ধে আগ আমাৰ আইহঁতে পিন্ধা দিছিল আগতে দিয়াত তেওঁ নাচে তেওঁ এনেকুৱা মানে মুদ্ৰা হৈছে মুদ্ৰা দিব নোৱাৰা আৰু তেওঁ বিৰান্নব্বৈ হেৰি আশী বিৰাশী বছৰ তিৰাশী বছৰ ইমানমান বয়সৰ তেতিয়া মানে ৰাইজে মানে এনেকুৱা যে দেওধনী এইবুলি তেওঁক চাওক এইবুলি মাতি মাতিছিলে তেতিয়া মই চিন্তা মোৰ এটা মনত আহিল আৰু এইজনী দেওধনীয়ে মানে গৃহস্থ নিমন্ত্ৰণ কৰিলে বা আমন্ত্ৰণ কৰিলে এইজনীয়ে শলা লগাই দিব লাগিব জ্বলাই দিব লাগিব এইজনীয়ে পূজাৰ শেষত দোলনিটো মূৰত লৈ তেওঁ ভঁৰালত থ'ব লাগিব আৰু এইগৰাকী ছোৱালীক মানে আমাৰ ৰাইজৰ লগত ভাত নেদিয়ে একাষৰীয়া কৰি থাক থয় মানে ৰাইজৰ লগত বহাই ভাত নেদিয়ে আৰু মানে এই তেওঁ বেয়া পায় তেওঁ দুখ লাগে দেই তেতিয়া মই লক্ষ্য কৰিছোঁ কথাটো আৰু মানে নাচি মানে কি কিছুমানে পইচাৰে না দেই কিছুমানে দেই এনেকুৱা এতিয়া যিমান ডেভেলপ বা এই বাপায়ে নহয় যে আঠশ টকা দি দিওঁ তেতিয়া নাই এই এশ টকাহে বহুত বা পঞ্চাছ টকাই হ'ব এনেকৈ তেতিয়া মই মনত ভাবিলোঁ ভাবি এজন মানুহ আহিল মানে এই আপোনাৰ ওচৰত আহিছোঁ অঁ কওকচোন কিয় আহিল আপুনি মই এখন চিনেমা কৰিবলৈ ওলাইছোঁ গতিকে আপুনি কেনে দেখি বহুত কথা পাতিলে তেতিয়া মই ক'লোঁ আপুনি যিহেতু আগবাঢ়ি আহিছে মোৰ মনৰ ভাৱ ইয়াৰে ওপৰত এখন চিনেমা কৰা এই দেওধনী আৰু ওজাপালিৰ ওপৰত তাতে আৰু কোনো গুৰু সোমাব নোৱাৰা আৰু বাখৰবিলাক সাজিম আমি যেতিয়া চিনেমাখন ফিটিং হ'ব তেতিয়া অন্য কৃষ্টি কাষা বজাৰৰ আমি লগাই দিম তেতিয়া চিনেমাখন চাব এইবুলি মই ক'লোঁ কোৱাতে একদম ধন্যবাদ পালে তেওঁ ধন্যবাদ দি তেতিয়াহ'লে মই আপোনাৰ গোটেই আমি যিখিনি মানুহ আছোঁ আপোনাৰ ঘৰলৈ আহিম সেইদিনা এই সকলোবোৰ ছোৱালী আৰু ল'ৰা চব গ'ল যায় সেইদিনা হাঁহ মৰা হৈছিল পাঁচটা গোটেইখনে খোৱা গ'ল ফোজফাত তাৰপৰা চিনেমা আৰম্ভ হ'ল আমাৰ দৰঙত চলিল আঠটা শ্বুটিং তাৰোপৰি পাটচাকুছি একেবাৰে মানে হিমালয় বৰ্ডাৰ এইবিলাকত মই থাকাকৈ গৈছিলোঁ মই আঠগৰাকী ছোৱালী লৈ গৈছিলোঁ য'ত যেনেকৈ উপস্থাপন কৰিব লাগে হাতী ৰখা টং আৰু নদী আৰু হাতী এখেদা এইবিলাক দৃশ্য আশাবৰলৈ মোৰ লগত আছিল আশাবৰলৈ মোৰ পত্নী আৰু মই তাৰে এই মানে মেইন মানুহ গতিকে এনেকুৱা আৰু ওজাপালিসকলৰ মানে অতি দুখ মানে পিন্ধে কাপোৰ নাপোৱে আঁঠুৰ মূৰত ধুতি পিন্ধি মনসা পূজা খেদিবলৈ যায় অকল ওজাপালি আৰু দেওধৰণী নৃত্যৰ ওপৰত এই চিনেমাখন কৰা হৈছে অভিজ্ঞতাটো চিনেমাখন কৰি অভিজ্ঞতা মোৰ হেৰি বহুত ভাল আপুনি অভিনয়টো প্ৰথম কৰিলে এই এই প্ৰথম কাৰণ ইয়াক কোনো বিচাৰি নাযায় তেখেতে মোক বিচাৰি পালে গতিকে নামটো পাহৰিলোঁ এতিয়া বাৰু আহিব মোৰ বহুত অভিজ্ঞতা হ'ল আৰু আৰু যদি ইয়াতে কোনোবা আগবাঢ়ি যায় সেয়া চালি হেৰিহে মই ক'ম মই এখন কৰিলোঁ নহয় তাৰপাছত আপোনালোক কওক গৈছিল মোৰ দৰঙৰ মানুহ ক'ত গৈছিল দেই এতিয়া এখন কৰিলো এইখন কেনেধৰণে চলে মই চাই লওঁ সেই হয় হয় ঠিকে আছে আমাৰ অনুষ্ঠানটো শেষ কৰিবলৈ হৈছে গতিকে শেষত আপুনি যিসকল দৰ্শকে চাই আছে হয় বা যদি কোনোবা কণ কণ ল'ৰা ছোৱালীয়ে চাই আছে বা যিসকলে এই ওজাপালি বিষয়ে জানিবলৈ বিচাৰে তেওঁলোকৰ প্ৰতি আপুনি কি আহ্বান জনাব মই যিসকলে চাই আছে মই হাতযোৰ কৰি গৈছোঁ মই কথা ক'বলৈ নাজানো ভাষাই নাজানো দৰঙীয়া ভাষা কৈছোঁ মোৰ যদি কথা চিলি বৈছে তাৰ কাৰণত মই সকলোকে সেৱা ধৰিছোঁ আৰু আনপিনে যিসকলে চাই আছে এই দেওধনীটো ওজাপালি বহুত ওপৰত গুচি গৈছে এতিয়া দেৱধ্বনি আৰু এই এই নাওটোৰ কাৰণত মানে কিছুমানে দিব নোখোজে ছোৱালী দেওধেনী দেওধ্বনি নাচিবলৈ গৈছিলি এই বুলি কয় কিন্তু সেইটো নহয় এইটো পূজালেখীয়া বস্তু গতিকে সকলোকে মই অনুৰোধ কৰিছোঁ এই এইটো জানো আমি আগুৱাই লৈ যাব পাৰোঁ আৰু ওজাপালি আৰু দেওধৰিত্ৰ কিমান আগুৱাই আহে আমি যদি ঈশ্বৰে ৰাখে আমি ইয়াতে আগুৱাই যাম বুলি মই

মই দৰং তথা অসম তথা ভাৰতবৰ্ষ গোটেই ভাৰতবৰ্ষতে মোৰ দুশ বা আঢ়ৈশ ওজাপালি আৰু দেওধৰি নৃত্য মই প্ৰগ্ৰাম কৰিবলৈ বিচাৰোঁ আৰু সেয়ে ঠাইটো দিব লাগিব চৰকাৰে আৰু পাই পইচা দিব লাগিব চৰকাৰে এইটো দেখি যাওক যে দৰ্ণ ভূঞাই অসম গৌৰৱ বঁটা পালে ওজাপালি আৰু দেওধৰি নৃত্যৰ ওপৰত আৰু বিশ্ব দৰবাৰলৈ গুচি যাওক বুলি মই এইটো গোটেই চৰকাৰলৈ আহ্বান আমিও আহ্বান জনাইছোঁ ৰাজ্য চৰকাৰে তেখেতৰ যিখিনি কথা তেখেতৰ যিটো আহ্বান এইটো শুনক আৰু গুৰুত্ব প্ৰদান কৰক আমি আপোনাৰ দীৰ্ঘায়ু কামনা কৰিছোঁ লগতে আমি আমি আশা কৰিছোঁ যে আপোনাৰ এই যাত্ৰা অব্যাহত ৰাখক ইয়াৰ লগে লগে আজিৰ হেছ টেগৰ পৰা মই মানসপতিক বিদায় লৈছোঁ নমস্কাৰ